কালিঙৰ সময়ত এক কিলোমিটাৰ ৰেডিয়াছত যিমান গাহৰি সুস্থ হওক বা আক্ৰান্ত হওক গোটেই গাহৰিখিনি আমি আনি পেলাই এটা চেফ জেগাত ইহঁতক কালিৰ কাৰণে বায়'ছিকিউৰিটি মেজাৰটোৱে আপোনালোকৰ মেইন এটা অৱলম্বন কৰা এটা পদ্ধতি, যাৰ কাৰণে নেকি আপোনাৰ নিজৰ সুস্থ গাহৰিখিনি আফ্ৰিকান চুইন ফিভাৰৰ পৰা বচাই ৰাখিব পাৰে। নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জীৱন আৰু সংস্থাপনৰ আন এটা ভিডিঅ'লৈ। আজি এটা বিশেষ কথালৈ আহিছোঁ মথুৰাপুৰ পশু চিকিৎসালয়লৈ, যিহেতু এতিয়া আপোনাৰ ASF-ৰ বিধ্বংসী ৰূপ হয়, কেনেকৈ ইয়াক কণ্ট্ৰল কৰিব পাৰি, বায়' ছিকিউৰিটি কেনেকৈ মেইনটেইন কৰিব লাগে, যিহেতু আমাৰ আমি গাহৰি পালন কৰি আছোঁ, গাহৰি পালকৰ সকলো বিষয়ে যি ASF-ৰ লৈ ৰিলেটেড সকলো বিষয়ে মই জনাব বাইদেউৰ পৰা জানিবলৈ চেষ্টা কৰিম। আজি মোৰ লগত আছে মথুৰাপুৰ পশু চিকিৎসালয়ৰ চিকিৎসক শৰ্মিষ্ঠা দলে বাইদেউ। বাইদেউ আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। নমস্কাৰ বাইদেউ। এতিয়া মানে এতিয়া সকলোতে শুনা গৈছে যে ASF-ৰ কথা, যিহেতু আমি গাহৰি পালন কৰি আছোঁ, গাহৰি পালক হয় এজন, যিহেতু ASF-টো খুব এটা আউটব্ৰেক হৈছে আমাৰ সকলো অঞ্চলতে, আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টত এতিয়ালৈকে হোৱা নাই, আগতে এবাৰ হৈ গ'ল, যোৱা বছৰ হৈ গৈছিলে। এতিয়া ধৰি লওক সকলো ডিব্ৰুগড়ত বন্ধ হৈছে, তিনিচুকীয়াত বন্ধ হৈছে, সকলো জেগাতে, এতিয়া শিৱসাগৰত বন্ধ হৈছে, সকলো জেগাতে বন্ধ। একচুৱেলি এইটো ASF-ৰ এতিয়া ইমানেই আপোনাৰ বিষয়ে মানে পালকবিলাক সকলোৱে চিন্তিত হৈ আছে, ASF-ৰ বিষয়ে আমি কেনেকৈ গাহৰিকে বচাব পাৰিম, কেনেকৈ কি ৰাখিব পাৰিম সকলো বিষয়ে, তাৰ বিষয়ে আমি আপোনাৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিছোঁ যাতে পালকসকল ইয়াৰ পৰা উপকৃত হয়। বাইদেউ হয় পোনে পোনে মই জানিব বিচাৰিম ASF কি? ASF এতিয়া সকলোৱে কৈ আছে ASF আফ্ৰিকান চুৱাইন ফিভাৰ, আচলতে আফ্ৰিকান চুৱাইন ফিভাৰটো কি কি বেমাৰ? আফ্ৰিকান চুৱাইন ফিভাৰ ভাইৰাছটো এটা বেমাৰ হয়, ভাইৰাছজনিত বেমাৰ, SP ভাইৰাছ বুলি এটা DNA ভাইৰাছ আছে, সেই ভাইৰাছৰ দ্বাৰা এই আফ্ৰিকান চুৱাইন ফিভাৰ ভাইৰাছটো অকল গাহৰিৰ ক্ষেত্ৰত হয়। এইটো আপোনাৰ বনৰীয়া গাহৰি হ'ব পাৰে, ঘৰচীয়া পোহনীয়া গাহৰিও হ'ব পাৰে, আৰু সকলো বয়সৰ গাহৰিকে সমানে এফেক্ট কৰে আৰু 100% মৃত্যু ঘটাব পাৰে। যিহেতু এই বেমাৰটো পূৰ্বৰ পৰাই আফ্ৰিকা মহাদেশত আছিলে আৰু ইউৰোপৰ কেইখনমান দেশত আছিলে, কিন্তু আপোনাৰ 2018 চনৰ পৰা চীন, কোৰিয়া, কম্বোডিয়া, ম্যানমাৰ আদি আমাৰ ওচৰ চুবুৰীয়া যোনটো ৰাষ্ট্ৰসমূহত এই ভাইৰাছটো বিয়পি পৰিছিলে। আমাৰ অসমত প্ৰথম ডিটেক্ট হৈছিলে আপোনাৰ ধেমাজি জিলাৰ জোনাই অঞ্চলত, তাৰ পৰা গোটেই, যিহেতু এই বেমাৰটো এটা নতুন বেমাৰ হয় সেইকাৰণে মানুহৰ কোনো এৱাৰনেছ নাছিলে, সজাগতা নাছিলে, ফলত গাহৰিবিলাক, বহুত গাহৰি মৃত্যুমুখত পৰাৰ ক্ষেত্ৰত গাহৰিবিলাক মুকলি পথাৰত পেলাই দিছিলে, পানীত পেলাই দিছিলে, ফলত গাহৰিটো বেমাৰটো গোটেই অঞ্চলবিলাকত, গোটেই অসমৰ প্ৰায়ভাগ ডিষ্ট্ৰিক্টতে জিলাতে এই বেমাৰটো বিয়পি পৰিছে। বাইদেউ ASF-ৰ লক্ষণবোৰ কেনেকুৱা, কেনেকৈ গম পাম যে এইটো ASF? মানে দুটা ধৰি লওক, এটা ক্লাছিকেল চুৱাইন ফিভাৰো আছে, আফ্ৰিকান চুৱাইন ফিভাৰো আছে, আমি কেনেকৈ গম পাম যে এইটো আফ্ৰিকান চুৱাইন ফিভাৰ নে ক্লাছিকেল চুৱাইন ফিভাৰ, কেনেকুৱা লক্ষণবিলাক কেনেকুৱা দুইটাৰ? গাহৰি আপোনাৰ যোনটো আফ্ৰিকান চুৱাইন ফিভাৰ আৰু ক্লাছিকেল চুৱাইন ফিভাৰৰ আপোনাৰ লক্ষণবিলাক প্ৰায় একে হয়, কিন্তু আপোনাৰ আফ্ৰিকান চুৱাইন ফিভাৰটো এটা DNA ভাইৰাছ হয় আৰু ক্লাছিকেল চুৱাইন ফিভাৰটো এটা RNA ভাইৰাছ হয়। আপোনাৰ এইটো লেবৰেটৰী টেষ্ট কৰাৰ পিছতহে ভাইৰাছটো গম পোৱা যায়, কিন্তু প্ৰায়বিলাক লক্ষণ একে হয়, কিন্তু আপোনাৰ আফ্ৰিকান চুৱাইন ফিভাৰত 90-100% মৰ্টেলিটি থাকে, মানে মৃত্যুৰ হাৰ থাকে। ক্লাছিকেল চুৱাইন ফিভাৰত আপোনাৰ 60-70% আপোনাৰ মৰ্টেলিটি থাকে। মানে এজন সাধাৰণ পালক হিচাপে মই গাহৰি পালন কৰি আছোঁ, সাধাৰণ পালক হিচাপে মই এতিয়া মোৰ গাহৰি এটা ধৰি লওক জ্বৰ হৈছে, এতিয়া এইটো জ্বৰেই হৈছে নে ক্লাছিকেল চুৱাইন ফিভাৰ হৈছে নে আফ্ৰিকান চুৱাইন ফিভাৰ, মই চকুৰে চাই একো ক'ব নোৱাৰিম, সেইটো টেষ্টিং কৰিলেহে, লেবৰেটৰী টেষ্ট কৰিলেহে আমি কনফাৰ্ম কৰিব পাৰিম ক্লাছিকেল নে আপোনাৰ আফ্ৰিকান চুৱাইন ফিভাৰ। এতিয়াতো ক্লাছিকেল চুৱাইন ফিভাৰৰ কাৰণে আমাৰ ভেকচিন আছে, যিহেতু ময়ো এতিয়া পালক হিচাপে গোটেইখিনিকে দি ৰাখিছোঁ, এতিয়া ধৰি লওক মোৰ গাহৰি এটা ধৰি লওক ফিভাৰ হৈছে, মই চুৱাইন ফিভাৰ বা কিবা বুলি কোৱা নাই, ফিভাৰ হৈছে, এতিয়া কেনেকৈ বস্তুটো জানিব পৰা যাব যে আপোনাৰ এইটো ফিভাৰ কেতিয়াবা অকস্মাতে মৃত্যু হ'ব পাৰে একো লক্ষণ নেদেখুৱাকৈ, তাৰপিছত হ'ব আপোনাৰ অতিপাত জ্বৰ হ'ব, 40-42 ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে টেম্পাৰেচাৰটো বাঢ়ে, খাবলৈ ববলৈ এৰে, আপোনাৰ ঘূৰা ফুৰা কৰিব নিবিচাৰে আৰু এটা জেগাত থুপ বান্ধি থাকে গোটেই গাহৰিকেইটা, আৰু লগতে কি দেখা পাব আপোনাৰ কাণৰ দাঁতি কাষবিলাকত, জোঙা অঞ্চলবিলাকত, গোটেই পেটৰ তলত আৰু ঠেংবিলাকত ৰঙা চেকুৰা পৰা দেখা যাব, সেই ৰঙা চেকুৰা পিছলৈ গৈ নীলা বৰণৰ বা বেঙুনীয়া ৰঙৰ হৈ যায়, সেইখিনিয়ে প্ৰথম লক্ষণবিলাক হৈছে এইটো আফ্ৰিকান চুৱাইন ফিভাৰ। আফ্ৰিকান চুৱাইন ফিভাৰ বেছিকৈ আফ্ৰিকান চুৱাইন ফিভাৰত এইবিলাক লক্ষণ দেখা যায়, কিন্তু আপোনাৰ চিম্পটম চাই, লক্ষণ চাই আমি ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰোঁ এইটো ক্লাছিকেল চুৱাইন ফিভাৰ নে আফ্ৰিকান চুৱাইন ফিভাৰ। আমি এতিয়া পালক হিচাপে আমি এতিয়া আমাৰ গাহৰিকেইটাক
প্ৰথম আমাৰ উদ্দেশ্য হ'ল পালক হিচাপে আমি গাহৰিকেইটা সুৰক্ষিত কৰি ৰাখিব লাগে। এতিয়া আমি এই আফ্ৰিকান চুৱাইন ফিভাৰ বা ক্লাছিকেল চুৱাইন ফিভাৰৰ সংক্ৰমণৰ পৰা আমি কেনেকৈ গাহৰিকেইটা বচাই ৰাখিম, কি কি সতৰ্কতা অৱলম্বন কৰিব লাগিব? যিহেতু এটা আপোনাৰ এইটো নতুন বেমাৰ আৰু ইয়াৰ কোনো চিকিৎসাও নাই আৰু আপোনাৰ কোনো প্ৰতিষেধকো নাই, সেইকাৰণে আমি জৈৱ সুৰক্ষা পদ্ধতি যোনটো বায় ছিকিউৰিটি মেজাৰ সেইটোৱে অৱলম্বন কৰিব লাগিব। তাৰ বাহিৰে আমাৰ একো উপায় নাই, কাৰণ এইটো ট্ৰিটমেণ্ট কৰিলেও একো ৰেছপঞ্চ নকৰে। আপোনাৰ 15-10 দিন ভিতৰত আপোনাৰ গাহৰি মৃত্যুমুখত পৰিবই। সেইকাৰণে আমি বায় ছিকিউৰিটি মেজাৰ বিশেষকৈ আপোনাৰ বিজ্ঞানসন্মতভাৱে গাহৰি পালন কৰিব লাগিব, চাফ চিকুণ কৰিব লাগিব আৰু আপোনাৰ গাহৰিবিলাকক সময়মতে পেলু ঔষধ খুৱাব লাগিব, সময়মতে বেলেগ বেমাৰবিলাকৰ প্ৰতিষেধক দিয়াৰ ব্যৱস্থা কৰক আৰু কিবা বেমাৰ লক্ষণ যদি দেখা পাইছে আপোনালোকে ওচৰৰ পশু চিকিৎসকৰ ওচৰত পৰামৰ্শ লওক। এতিয়া আফ্ৰিকান চুৱাইন ফিভাৰ যিটো বেমাৰ সেইটো বেলেগ জন্তুৰ পৰা গাহৰিলৈ বিয়পিব পাৰে নেকি, গাহৰিৰ পৰা বেলেগ জন্তুলৈ যাব পাৰে নেকি? এইটো বেমাৰ অকল গাহৰিৰ ক্ষেত্ৰত হয়, অকল গাহৰিত হোৱা বেমাৰ হয়, এইটো আপোনাৰ ঘৰচীয়াই হওক বা বনৰীয়াই হওক অকল গাহৰিতে হয়। আফ্ৰিকান চুৱাইন ফিভাৰ আৰু ফ্লু, ফ্লুটো এটা ইনফ্লুয়েঞ্জা ভাইৰাছ হয়, সেইটো সেইটো হ'লে আপোনাৰ বহুত মানে বস্তুটো বেলেগ হৈ যায়, কাৰণ সেইটো বেমাৰ জুনটিক ডিজিজ হয়, সেইটো জীৱ জন্তুৰ পৰা মানুহলৈ বিয়পিব পাৰে, এইটো মাৰাত্মক বেমাৰ হয় ফ্লুটো। কিন্তু আপোনাৰ আফ্ৰিকান চুৱাইন ফিভাৰটো অকল গাহৰিত হয়, আপোনালোকে ভয় খাব নালাগে, অকল গাহৰিৰ ক্ষেত্ৰতহে এইটো বেমাৰ হোৱা দেখা যায়। আৰু ধৰি লওক এতিয়া এনেকুৱা হয় গাঁও অঞ্চলত গম নাপালে ধৰি লওক গাহৰিটো মৰিলে, কিন্তু কেতিয়াবা এনেকুৱা হয় কাটি পিনি বিকি দিয়ে, সেই তেনেকুৱা মাংস খালে পিছত গম পোৱা গ'ল যে আফ্ৰিকান চুৱাইন ফিভাৰ আউটব্ৰেক হ'ল। এতিয়া ধৰি লওক তেনেকুৱা আমি কোনোবা এনেকুৱা অঞ্চলত হ'ব পাৰে নাজানতে খাই দিলে মানুহবিলাকে, কাটি খাই দিলে বা বিকি দিলে, মানুহৰ গালে কিবা বিয়পাৰ কিবা হেৰি আছে নেকি? নাই, এইটো বেমাৰ আপোনাৰ মানুহৰ গাত নিবিয়পে, কাৰণ এইটো আৰু বইল কৰি খোৱা হয়, বইল কৰি 65 ডিগ্ৰী চেণ্টিগ্ৰেডত যদি 1 ঘণ্টাৰ কাৰণে তাক উতলোৱা হয় সেই ভাইৰাছটো নিষ্ক্ৰিয় হৈ যায়। আৰু আপোনাৰ কিন্তু এইটো অকল মানুহৰ কাৰণে একো এফেক্ট নকৰে, অকল গাহৰিৰ কাৰণে হ'ব পাৰে, যদি আপুনি গাহৰি ফ্ৰিজত ৰাখিছে, গাহৰি আক্ৰান্ত আফ্ৰিকান চুৱাইন ফিভাৰ আক্ৰান্ত গাহৰি মাংস যদি আপোনালোকে ফ্ৰিজত ৰাখিছে সেইটো, কিন্তু যদি বেলেগ গাহৰিক খুৱাই দিয়ে তেতিয়া আপোনাৰ সেইটো বেমাৰ সুস্থ গাহৰিলৈ আহিব পাৰে, আপোনাৰ ফাৰ্মখনত আহিব পাৰে। সেইকাৰণে ফাৰ্মত আপোনাৰ বেলেগ মানুহ অহা যোৱা বন্ধ কৰি দিয়ক, যান বাহন বন্ধ কৰি দিয়ক, জোতা কাপোৰ চেণ্ডেল সেইবিলাকতো সেই ভাইৰাছ এটা এখন ফাৰ্মৰ পৰা ইনফেক্টেড ফাৰ্মৰ পৰা সুস্থ ফাৰ্মলৈ বিয়পিব পাৰে। এতিয়া আপুনি যিটো ক'লে ASF টো আমি গম পাম টেষ্টিং কৰিলে, এতিয়া টেষ্টিং কৰোঁতে কিমান দিন সময় লাগে আপোনালোকৰ? টেষ্টিংটোতো আপোনালোকৰ থ্ৰুৱেদি হ'ব, আপোনালোকৰ ডিপাৰ্টমেণ্টৰ থ্ৰুৱেদি হ'ব, টেষ্টিং কৰোঁতে কিমান দিন সময় লাগে ধৰি লওক এটা মিনিমাম এটা টাইম? আগতে আমাৰ বাহিৰত পঠোৱা হৈছিল চেম্পলবিলাক, কিন্তু এতিয়া আমাৰ গুৱাহাটীতে হৈ যায় গোটেই টেষ্টবিলাক। এতিয়া আমি পালক হিচাপে আমি কমাৰ্চিয়েল ফিড ইউজ কৰোঁ, ধৰি লওক কোনোবাই গোদৰেজ কৰে, কোনোবাই ডি ইউজ কৰে, বহুত ফিড আছে গোটেইখিনি ইউজ কৰে, সেই ফিডৰ পৰা কেনেবাকৈ এনেকুৱা এটা মানুহৰ সন্দেহ হয় যে মানে বহুতে কয় বা আমি শুনিছোঁ যে ফিডৰ পৰা বিয়পোৱাৰ এটা কিবা চক্ৰান্ত এটা থাকিব পাৰে, তেনেকুৱা কিবা বাইদেউ আছে নেকি কথা আপোনাৰ? মই তেনেকৈ নাভাবোঁ, আপোনাৰ ফিডৰ পৰা সেইটো হ'ব নোৱাৰে, কাৰণ যদি গাড়ীখনত বাহনখন যদি এখন ইনফেক্টেড ফাৰ্মৰ পৰা আন ইনফেক্টেড ফাৰ্মলৈ যায় তেতিয়া সেই বাহনখনৰ যোগেদি বা মানুহৰ যোগেদি সেই বেমাৰটো ভাইৰাছটো সুস্থ ফাৰ্মলৈ আহি যাব পাৰে, কিন্তু মই তেনেকুৱা একো চক্ৰান্ত মই নাভাবোঁ, সেনেকুৱা এটা চক্ৰান্ত আছে। কিন্তু আপোনাৰ বাহন আমি মানুহবিলাকে এটা বাহক বা আৰু বাহন যোনটো যান বাহন সেইবিলাকৰ কাৰণে আপোনাৰ ইনফেকশ্যনটো সুস্থ ফাৰ্মলৈ আহিব পাৰে, কাৰণ এখন গাড়ী আপোনাৰ সুস্থৰ পৰাও যাব পাৰে মানে ইনফেক্টেডৰ পৰাও যাব পাৰে, সেইকাৰণে সেইটো মানে মই নাভাবোঁ। আপোনালোকে এতিয়া ধৰি লওক যিকোনো এটা অঞ্চলত আফ্ৰিকান চুৱাইন ফিভাৰ বুলি কনফাৰ্মেশ্যন যেতিয়া হয় তাৰপিছত আপোনালোকে সেই অঞ্চলত কালিং কৰে, যিটো মানে কালিং মাৰি পেলায় গাহৰিখিনি আপোনালোকে চৰ্ট দি মাৰি পেলায়, ইয়াৰ কিবা এটা ৰেডিয়াছ আছে নেকি, যে ধৰি লওক আমাৰ ডিষ্ট্ৰিক্টত গোটেই ডিষ্ট্ৰিক্টতেতো হেৰি নহয়, কোনোবা এটা কিবা ৰেডিয়াছত আপোনালোকে কৰে নেকি সেই কালিংটো? আপোনাৰ যোনটো যোনখন ফাৰ্মত ইনফেক্ট হৈছে সেইটো আপোনাৰ ইনফেক্টেড জ'ন বুলি কোৱা হয়, সেই 1 কিলোমিটাৰ ৰেডিয়াছলৈকে এটা ইনফেক্টেড জ'ন হয়, য'ত এপিচেণ্টাৰ হৈছে সেইটো এপিচেণ্টাৰ বুলি কয়, যোনখন ফাৰ্মত হৈছে সেইটো এপিচেণ্টাৰ বুলি কোৱা হয়, এপিচেণ্টাৰৰ পৰা 1 কিলোমিটাৰ ৰেডিয়াছত যিমান গাহৰি আছে সেইবিলাকক আমি ইনফেক্টেড জ'নত থকা বুলি মানে ধৰোঁ। কালিং
কালিংৰ সময়ত এক কিলোমিটাৰ ৰেডিয়াছত যিমান গাহৰি সুস্থ হওক বা আক্ৰান্ত হওক গোটেই গাহৰিখিনি আমি আনি পেলাই এটা চেফ জেগাত ইহঁতক কালিং কৰা হয়। ইলেক্ট্ৰিকেল ষ্টানিং কৰি ইহঁতক মাৰি পেলাই আপোনাৰ 6 ফুট মানে দকে খান্দি গাহৰিবিলাকক পুতি পেলোৱা ব্যৱস্থা কৰা হয়। তাতে আপোনাৰ চূণ বা ব্লিচিং পাউডাৰ বা কাপোৰ ধোৱা চ'দা বা নিমখ ছটিয়াই আমি সেইবিলাক গাহৰিবিলাক পুতি দিয়া হয়। এতিয়া এই কালিং কৰিলে বা ধৰি লওক তাতে অসুস্থ গাহৰিও আছিলে, ধৰি লওক হেৰি হ'ল আৰু অসুস্থ গাহৰি বহুত মৰি কালিং কৰিব লগা হ'ল, সেইটো অঞ্চলত যিহেতু আপোনালোকে 1 কিলোমিটাৰ ৰেডিয়াছত আপোনালোকে কালিং কৰে, এতিয়া কিবা ক্ষতিপূৰণ কিবা ব্যৱস্থা আছে নেকি চৰকাৰৰ ফালৰ পৰা? তেনেকুৱা ক্ষতিপূৰণৰ ব্যৱস্থা আছে। ওজন হিচাপে গাহৰিৰ আপোনাৰ কিমান ওজন আছে সেই ওজন হিচাপে এমাউণ্ট এটা দিয়া হয়। সেইটো চাগে আপোনালোকৰ থ্ৰুদি বস্তুটো যায়। এইটো আপোনাৰ প্ৰথমতে এপিচেণ্টাৰটোত আমি গম পাব লাগিব, ফাৰ্মাৰে আমাক জনাব লাগিব আমাৰ ইমান গাহৰি মৰিছে, ইমানটা গাহৰি বেমাৰ হৈছে। তাৰপিছত আমি ছাৰ্ভে কৰিবলৈ যাম। ছাৰ্ভে কৰোঁতে কৰাৰ পিছত যদি মৃত্যু হৈছে গাহৰি আমি পোষ্টমৰ্টেম ছেম্পল ল'ম, সেই ছেম্পলবিলাক আমি গুৱাহাটীলৈ পঠাম। যদি তাত আমাৰ পজিটিভ ওলায় তেতিয়া আমি গোটেইখিনি গাহৰি কালিং কৰাৰ ব্যৱস্থা কৰিম। 1 কিলোমিটাৰ ৰেডিয়াছলৈকে যিমান গাহৰি সুস্থ অসুস্থ যিমান গাহৰি আছে আমি চবকে কালিং কৰাৰ ব্যৱস্থা কৰিম। প্ৰশাসনৰ হতুৱাই মিলি আমি এইখিনি কৰা হয়। বাইদেউ এতিয়া যিটো খুব মহামাৰী বুলি এতিয়া অলৰেডি আমাৰ আউটব্ৰেক হৈছে আফ্ৰিকান চুৱাইন ফিভাৰ, আপোনালোকে যে আপুনি, মই অকল আপোনাৰ কথাই কৈছোঁ, বাকী জেগাত কোৱা নাই, ধৰি লওক মথুৰাপুৰ অঞ্চলত আপুনি মথুৰাপুৰ চিকিৎসক, আপুনি মথুৰাপুৰ পশু চিকিৎসক, চৰি, আপুনি মথুৰাপুৰ পশু চিকিৎসালয়ৰ আপুনি চিকিৎসক হিচাপে আপোনালোকে কেনেদৰে সহায় কৰিছে বা কিবা এৱাৰনেছ কেম্প পাতিছে নেকি, কেনেকুৱাকৈ কৰিব লাগে? এৱাৰনেছ কেম্প আমাৰ পতা হৈছে আৰু আমি ভৱিষ্যতেও পাতিম, যিহেতু আমি আগতে লিফলেট ডিষ্ট্ৰিবিউট কৰিছিলোঁ অ'নাৰবিলাকক আৰু এনেকৈ এটা এটা জেগাত লৈ কিছুমান জেগাত লৈ আমি এৱাৰনেছ কেম্প কৰিছিলোঁ আৰু লগতে আমি চেনিটাইজেশ্যনৰ ব্যৱস্থাও কৰিছোঁ। আমাৰ লগত ছডিয়াম হাইপ'ক্লৰাইড বুলি এটা আপোনাৰ চেনিটাইজাৰ আছে, সেই গোটেই আমি ফাৰ্মাৰবিলাকক হস্পিটেলৰ পৰা লৈ যোৱাৰ ব্যৱস্থা কৰি দিছোঁ। আপোনালোকে ইয়ালৈ আহিলে মানে ধৰি লওক ছডিয়াম হাইপ'ক্লৰাইড নিব পাৰে, ছডিয়াম হাইপ'ক্লৰাইড লৈ যাব পাৰিব, পটাছো লৈ যাব পাৰিব যদি বিচাৰে। তো সেইবিলাকক মই জাপানীজ এনকেফেলাইটিছৰ বিষয়ে অলপ জনাব বিচাৰিছোঁ, যিহেতু এটা আটাই মাৰাত্মক বেমাৰ হয়, এইটো গাহৰিৰ পৰা হোৱা বেমাৰ। যিহেতু আমাৰ অসমত গাহৰি পপুলেশ্যন বহুত আছে, সেইকাৰণে আমি খুব সজাগ হ'ব লাগিব। গাহৰিৰ পৰা ডাইৰেক্ট আহিব নোৱাৰে, মহ এটা কিউলেক্স বুলি এটা মহ আছে, সেই মহ যেতিয়া গাহৰিত কামোৰে, ইনফেক্টেড গাহৰি, জাপানীজ এনকেফেলাইটিছ ভাইৰাছ থকা গাহৰিক যদি কামুৰি পেলাই মানুহক আকৌ কামোৰে তেতিয়া সেই জাপানীজ এনকেফেলাইটিছ ভাইৰাছ হ'ব পাৰে। আৰু অকল গাহৰিৰ পৰা নহয়, এইটো আপোনাৰ কণামুচুৰি, বগলী সেইবিলাকত নেচাৰেলি ভাইৰাছটো, জাপানীজ এনকেফেলাইটিছ ভাইৰাছটো থাকে। যেতিয়া সেই বগলী বা কণামুচুৰি মহটোৱে কামোৰে, সেই কামোৰাৰ ফলত আকৌ গাহৰিক যেতিয়া কামোৰে বা ডাইৰেক্ট যদি মানুহক কামোৰে তেতিয়াও আপোনাৰ জাপানীজ এনকেফেলাইটিছ হ'ব পাৰে। তাৰ কাৰণে আমি সজাগ হ'ব লাগিব। জাপানীজ এনকেফেলাইটিছটো মানুহলৈ বিয়পিব, মানুহলৈ বিয়পে, সেইটো জাপানীজ এনকেফেলাইটিছ মানুহৰ এটা জিনটিক বেমাৰ হয়, মানুহক কামুৰি পেলাই মানুহৰ এইটো বহুত মানে মাৰাত্মক বেমাৰ। অতিপাত জ্বৰ হ'ব, মূৰৰ বিষ হ'ব, আনকনচিয়াছনেছ হ'ব আপোনাৰ, সেইখিনিয়ে হ'ব। তাৰপৰা বাইদেউ পৰিত্ৰাণ পাবলৈ এতিয়া ফাৰ্মখনত আমি কি ইউজ কৰিব লাগিব? ধৰি লওক জাপানীজ এনকেফেলাইটিছৰ মহৰ কাৰণে যিটো মহৰ প্ৰব্লেম হয় সেইটো কাৰণে কি কৰিব লাগিব আমি? সেইটোৰ কাৰণে আপোনাৰ ফাৰ্মত যেতিয়া যাব সদায় ফুল শ্বাৰ্ট আৰু পেণ্ট পিন্ধি যাব লাগিব আৰু ধোৱা দিয়াৰ ব্যৱস্থা কৰক, ধোৱা বা জাক দিয়াৰ ব্যৱস্থা কৰক আৰু চাফ চিকুণ ৰাখক। পাৰিলে আঁঠুৱাৰ ব্যৱস্থা কৰক, গাহৰি ফাৰ্মখনত আঁঠুৱাৰ ব্যৱস্থা কৰক আৰু গাহৰি ফাৰ্মখন সদায় 200-300 মিটাৰ দূৰত, মানে বাসস্থানৰ পৰা 200-300 মিটাৰ দূৰত ফাৰ্মখন পাতিব লাগে। আৰু যদি পাৰে আপোনালোকে গাহৰি আৰু মানুহ থকা মাজত আপোনালোকে গৰুৰ গোহালি পাতিব পাৰে, কাৰণ সেইটো যদি মহটো যদি গাহৰিক কামোৰাৰ পিছত গৰুক যদি কামোৰে সেই ভাইৰাছৰ মানে হেৰিটো, যোনটো তাৰ ভিৰুলেঞ্চিটো কমি যায়। সেইকাৰণে মানুহক যদি কামোৰেও তেতিয়া মানে নোহোৱাৰ চান্স বহুত থাকে। একচুৱেলি যিটো আমাৰ আগতে পদ্ধতি আছিলে কম্প'জিট ফাৰ্মিং, এতিয়া সকলোৱে ঘৰতে গাহৰিও আছে, গৰুও আছে, কুকুৰাও আছে, এইবিলাক আচলতে সঁচাকৈ মানে বিজ্ঞানসন্মত বস্তু পদ্ধতি হয় সেইবিলাক। হয় হয় বাইদেউ, আপুনি খুব ভাল লাগিলে, ধন্যবাদ থাকিল বাইদেউ আপোনালৈ আপোনাৰ এই মতামতখিনিৰ বাবে। ASF জাপানী এনকেফেলাইটিছ আৰু গাহৰি পালনৰ ওপৰত, বায়'ছিকিউৰিটিৰ ওপৰত মোৰ পালক যিখিনি বন্ধু আছে বা যিখিনি ভিউৱাৰ্ছ আছে গোটেইখিনি যাতে এইখিনিৰ পৰা উপকৃত হয় তাৰে কামনা থাকিল। আৰু বাইদেউ আপোনালৈও
অভিনন্দন থাকিলে আপুনি এইখিনি কথা ক'লে আৰু শুনাব পাইছোঁ আপুনি ট্ৰেঞ্চফাৰ হৈছে আপোনাৰ নতুন জেগাত আপোনাৰ ভালদৰে কাম কৰক আৰু আগবাঢ়ি যাওক আপোনাৰ কাৰ্যক্ৰমত থাকিব ধন্যবাদ বাইদেউ।